বৈকম বন্ধু বান্ধবীসকল, আজি ৰাতিপুৱা শুই উঠি একদম মন চন বেয়া হৈ গ'ল। মানে মোৰ এপল বাইকখনৰ পিছচকাটো পাংচাৰ হৈ আছে আৰু ষ্টুডিঅ'টো ক্লায়েণ্ট আহি আছে টেটু বনাবলৈ। তো কি কৰোঁ মানে এতিয়া ভাবিয়ে পোৱা নাই। মই একেবাৰে চাইকেলৰ পাম এটা ল'লোঁ আৰু ধুনীয়াকৈ ওলাই ল'লোঁ একেবাৰে ষ্টুডিঅ'লৈ যাম বুলি। আৰু এতিয়া মই চাইকেলৰ পামটো মাৰিম আৰু লগালগ মানে ওলাই যাম, যাতে একদম মানে পামচাৰটো সোনকালে মাৰোগৈ। পামটো মাৰিলে সোনকালে গৈ আছোঁ, মানে জেগা পাবগৈ লাগিব। জেগা নোপোৱা আগতে যদি পামটো যায়গৈ একদম মানে খেলিব লাগিব। একদম টাইম মতে জেগাত পাই একদম পামচাৰটো মাৰি আনিলোঁ আৰু একেবাৰে সৰু একদম মানে তাঁৰডালি সোমাই আছিলে, আপোনালোক দেখুৱাইছোঁ, এই তাঁৰটো সোমাই মানে একদম চকা বৰবাদ কৰি দিছিলে। আৰু এইফালে টম বহি আছে মোৰ কোচতে আৰু ইয়াৰ মানে আজি কি হ'ল, গাটো অকণমান ভাল নহয়, সেইকাৰণে মানে ইয়াক আৰু মৰম কৰি দিছোঁ বেছিকৈ। বন্ধুসকল, মই এতিয়া ষ্টুডিঅ'লৈ যাম, ক্লায়েণ্ট ৰৈ আছে, টেটু এটা বনাবলৈ আছে। আৰু টেটু কি বনালোঁ আপোনালোকক দেখাম। বেছি ডাঙৰ টেটু নহয়, আচলতে সৰু এটা টেটু বনাবলৈ আছে। তো যাওঁ বনাওঁগৈ। এইফালে ভাইক টেটু এটা বনাই আছোঁ আৰু ইয়াৰ টেটু আধা বনোৱা ভাগে ই মানে অলপ পানী চানী খাবলৈ বাহিৰলৈ গৈছিলে আৰু মানে মূৰ ঘূৰাই পৰি গৈছিলে, বোলে খানা খাই একো নাহিলে আকৌ এই ঘৰত। আৰু টেটু বনোৱা আগত মানে পুৰা খাই বৈ আহিব লাগে, তেতিয়াহে তাৰপিছতে টেটু বনাব লাগিব। আৰু ই নোখোৱাকৈ আহিছে, মই সুধিবলৈ থাকি গ'ল, মানে মূৰ চুৰ ঘূৰাই বোলে বাহিৰত পৰি গৈছিল। সেইকাৰণে অকণমান ৰেষ্ট লৈছোঁ আৰু ইয়াক চকলেট খাবলৈ দিছোঁ। চকলেট খোৱাৰ পিছত 10 মিনিট ৰৈ ইয়াৰ টেটুটো কমপ্লিট কৰিম। আৰু মানে ই ভয় খাইছে, ইমান ভয় খাব লগা কথা নহয়, ই খাই বৈ নাহিলে ন, খালী পেটত আহি কিনে টেটুটো বনাই দিয়া হ'ল। সেইকাৰণে মানে আপোনাৰ ইয়াৰ মূৰ চুৰ ঘূৰাইছিলে। সেইকাৰণে আপোনালোকেও যিসকলে চাই আছে কওঁ যে টেটু বনোৱা আগত সদায় মানে খাই বৈহে মানে টেটু বনাব। টেটুটো বনোৱা হৈ গ'ল ষ্টুডিঅ'ত আৰু এতিয়া আমি অকণমান ফুৰিবলৈ ওলাই যাম বুলি ভাবিছোঁ, অট'ত যাম। আমি অট'ত গৈ আছোঁ এতিয়া, মানে পেছেঞ্জাৰ পালে লৈ লৈ যাম। আৰু এজন আমাৰ অট' চালক মুখখন থাকিছে আৰু ইয়াৰ ইউনিক অট'খনত আমি অকণমান ফুৰি আহিলোঁ। এইবিলাক চাওক কেনেকুৱা ডেঞ্জাৰ চুইছ, এইটো কি বস্তু হয়, একদম মাইক চাইক ডেঞ্জাৰ বস্তু লগাই থৈছে। ইয়াত চুইচ টেপি দিলে মানে একদম গুৱাহাটীত খবৰ পায়গৈ, তেনেকুৱা ধৰণৰ বস্তু লগাই থৈছে। বন্ধু বান্ধৱীয়ে কল, মই ষ্টুডিঅ'ৰ পৰা বৰ্তমান ঘৰলৈ আহিলোঁ আৰু মোক ঘৰলৈ অহাৰ লগে লগে চাওক এইটো টম কেনেকুৱা কৰি থাকে, একদম মোৰ ওচৰত মানে জঁপিয়াবলৈ ভৰিকেইটাত কেনেকৈ কৰি থাকে চাওক, একদম মানে উৎপাত হৈ যায়। ইয়াক কিবা আনিছোঁ বুলি ভাবে কৰি মানে ইয়ালে অলপ খেলিব লাগে, তাৰপিছত ই অহাৰ পিছত এইটো কি হৈছে নাজানো, আৰু ইয়াৰ উৎপাত মানে খুব হয়। আৰু টম অহাৰ পিছত মানে মোৰ একুৰিয়ামৰ মাছকেইটা মই চাবলৈ একেবাৰে এৰি দিয়া নিচিনাই হ'ল। আৰু যি কি নহওক, আজি মোৰ বিন্দাছ লাইফটোৰ ভিডিঅ' চুটিকৈ আগবঢ়ালোঁ, নতুন নতুন ভিডিঅ' আহি থাকিব। গতিকে মোৰ মানে চেহেৰাটো যদি আপোনালোকে নতুনকৈ দেখিছে তেনেহ'লে মোৰ ফেচবুক পেজখন ফ'ল' কৰি ল'ব আৰু ইউটিউবত যদি চাই আছে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টোৰ জৰিয়তে এটা কথা ক'ব বিচাৰিম, টেটু বনালে মানে আপোনালোকে যদি কোনোবাই টেটু বনাবলৈ আগ্ৰহী হয় তেনেহ'লে টেটু বনোৱাৰ আগত একদম ভাত চাত খাই মানে পেট চেট একদম শকত কৰি যাব, একদম মানে ষ্ট্ৰং হৈ যাব, যাতে দুৰ্বল ফিল নহয়। মানে কিছুমানো হৈ যায় আৰু, কিছুমানে বিন্দাছ বনাই থাকে, সেয়াই আৰু। কামুৰিছিলি কেলে, হে কেলে কামুৰিছিলি, কামুৰিছিলি কেলে,